নমস্কাৰ সকলোকে। আমাৰ চেনেল দাই দুগালৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি আমাৰ চেনেললৈ আজি প্ৰথমবাৰ ভিজিট কৰিছে, প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষৰ সেই বেল আইকনটো দি টিপিবলৈ নাপাহৰিব। আৰু আপোনালোকে যিমান পাৰে এই ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কল বা আন কাৰোবালৈ শ্বেয়াৰ কৰিব পাৰে। এনেকুৱা নতুন নতুন আমাৰ যিবিলাক নিউজ থাকে আমি আপোনালোকক অসমীয়াত সুন্দৰকৈ বুজাই দিবলৈ চেষ্টা কৰোঁ। গতিকে আহক আমি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এই ভিডিঅ'টোৰ প্ৰথমতে আপোনালোকে দেখিছেই যে ইয়াতে মই লিখিছোঁ প্ৰাইভেট ট্ৰেইনছ ফ্লেগড অফ আণ্ডাৰ ভাৰত গৌৰৱ স্কিম। এতিয়া ভাৰত গৌৰৱ স্কিম কি হয়, কিয় প্ৰাইভেট ট্ৰেইনৰ কথা ইয়াত লিখা হৈছে, IRCTCৰ কথা কিয় লিখা নাই, এই গোটেইখিনি কথা আমি আপোনালোকক জনাম। গতিকে পলম নকৰি আমাৰ আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া প্ৰথম কথাটো আহিছে স্কীমটো কি, ভাৰত গৌৰৱ স্কীমটো কি হয়, সেইটো কথা আমি প্ৰথম জানিব লাগিব। এই স্কীমটো লঞ্চ কৰিছিলে লাষ্ট ইয়েৰ লঞ্চ হৈছে 2021ত নৱেম্বৰত লঞ্চ হৈছে। আৰু এতিয়ালৈকে ইয়াৰ মেইন আমাৰ যেতিয়ালৈকে আমি গম নাপাওঁ যে এটা স্কীম কিয় লঞ্চ কৰা হয়, সেই তেতিয়ালৈকে আমি বুজি নাপাওঁ যে কিনো হৈ আছে এই স্কীমটো। পটককৈ আমিও যদি কৈ দিওঁ যে প্ৰাইভেট ট্ৰেইন ইয়াত আণ্ডাৰত অনা হৈছে, বস্তুটো কি হয় সেই কথা জানিব লাগিব। স্কীমটো লঞ্চ কৰা হৈছিলে আমাৰ যিবিলাক ভাৰতবৰ্ষৰ টুৰিজিম ছেক্টৰ আছে, সেই টুৰিজিম ছেক্টৰটোৰ উন্নতি কৰিবৰ কাৰণে এই যিটো স্কীম ভাৰত গৌৰৱ স্কীমটো লঞ্চ কৰা হৈছিলে। আৰু এইটো লঞ্চ কৰা হৈছিলে ইণ্ডিয়ান গভৰ্ণমেণ্টৰ জৰিয়তে। এতিয়ালৈকে IRCTCয়ে এই স্কীমৰ আণ্ডাৰত ট্ৰেইন ৰান কৰাই আছিলে। আপোনালোকে দুখন ট্ৰেইন খুব শুনিব, এখন হৈছে ৰামায়ণ থিম ট্ৰেইন, যিখন ৰামায়ণ এক্সপ্ৰেছ বুলি মানে চলোৱা হৈছে। আপোনালোকে ইউটিউবত এটা চেনেল আছে 200 জাৰ্নিষ্ট বুলি, তেওঁ এই ৰামায়ণ যিখন এক্সপ্ৰেছ, এই ৰামায়ণ এক্সপ্ৰেছখনত ক'ত ক'ত ৰখোৱা হৈছে, কেনেকৈ তাতে টুৰ কৰোৱা হয়, সেই গোটেইখিনি তেওঁৰ এটা ব্লগ আছে। সেই ব্লগটো আপোনালোকে চাব পাৰে। মই কোনো ধৰণে ইয়াত তেওঁৰ কথা প্ৰমোশ্যন কৰা নাই, কিন্তু আপোনালোকে সেইটো চাব পাৰে। সেইটো চালে আপুনি গম পাব যে ৰামায়ণ এক্সপ্ৰেছখনে কেনেকৈ গোটেই ভাৰতবৰ্ষত ৰামৰ য'ত য'ত মানে প্ৰভুত্ব আছে, তেওঁৰ য'ত য'ত মহিমা আছে, গৰিমা আছে, সেই ঠাইখিনি ইমান সুন্দৰকৈ তেওঁলোকে দেখুৱায়। এইটো হৈছে গ্ৰহৰ গৌৰৱ স্কীমৰ আণ্ডাৰতে হয় ৰামায়ণ এক্সপ্ৰেছ। আপোনালোকে তাতে গৈ পেলাই তাতে তেওঁলোকে তেওঁ গোটেই ৰামায়ণ এক্সপ্ৰেছটো জাৰ্ণিটো কভাৰ কৰিছে, আপোনালোকে চাব পাৰে। এতিয়া আমি সেইবিলাক কথা কওঁ আপোনালোকে জানিবৰ কাৰণে বুলি চাব পাৰে বুলি কৈছোঁ। সেই ৰামায়ণ এক্সপ্ৰেছখন IRCTC মানে আমাৰ যিটো ইণ্ডিয়ান ৰেলৱে কণ্ট্ৰল হয়, আমাৰ সেইটো IRCTCয়ে কণ্ট্ৰল কৰে ৰামায়ণ এক্সপ্ৰেছখন। আৰু এইখনৰ ডেইলি টাইম টেবুল নাই। এই ভাৰত গৌৰৱ স্কীমৰ আণ্ডাৰত যিবিলাক ট্ৰেইন চলে তাত ডেইলি টাইম টেবুল নাই। আপোনালোকৰ কিছুমান মানে মানুহ হ'ল ট্ৰেইন বুক কৰিলে তো তেনেকৈ আপোনালোক যাব, তেনেকুৱা বোলো বোলে নাই, ডেইলি চলে, ডেইলি বেচিছত ৰেগুলাৰ ট্ৰেইন নহয়, মানে এখন ট্ৰেইনেই আপোনাৰ যাব, আকৌ সেইখনেই গোটেইখন ঘূৰাব। এতিয়ালৈকে IRCTCয়ে কি কৰি আছিলে, ভাৰত গৌৰৱ স্কীমৰ আণ্ডাৰত ট্ৰেইন চলাই আছিলে। নতুনকৈ এটা প্ৰাইভেট কোম্পানীয়ে এখন ট্ৰেইন দিছে, কাৰ আণ্ডাৰত, ৰামায়ণ এক্সপ্ৰেছৰ আণ্ডাৰত। ইয়াত দেখিছোঁ দ্য ৰেলৱে মিনছ ট্ৰেইন লাইক গুৰুৰ কৃপা ডেট গ' টু দ্য প্লেচ ৰিলেটেড টু গুৰু নানক। এখন আছে গুৰুৰ কৃপা এক্সপ্ৰেছ, যিখন গুৰু নানকৰ যিবিলাক মহিমা থকা প্লেছ তাত আছে। এখন ৰামায়ণ এক্সপ্ৰেছ, ইয়াতে মই লিখিছোঁ ৰামায়ণ এক্সপ্ৰেছ, সেইখন ৰামায়ণৰ ৰামৰ য'ত য'ত প্ৰভুত্ব আছে তাতে যাব। সেইটোখন অলৰেডি ৰান হৈ আছে। এতিয়া এই গোটেই স্কীমটোত নতুনকৈ আহিছে এখন ট্ৰেইন, সেইখন প্ৰাইভেট কোম্পানীৰ মানে প্ৰাইভেট ছেক্টৰৰে চালিত হ'ব। গতিকে সেইখন ট্ৰেইনখন কি হয়, কোনে চালিত কৰিব, সেইখিনি কথা আমি এই মেইন আমাৰ ভিডিঅ'টো বনাম। মই প্ৰথমতে আপোনাক ক'লোঁ যে স্কীমটো কি হয়। এই স্কীমটো হৈছে আমাৰ যি ভাৰতবৰ্ষৰ টুৰিজিম ছেক্টৰ আছে, সেই টুৰিজিম ছেক্টৰটো উন্নত কৰিবলৈ স্কীমটো কৰা হৈছে। এটা নিউজটো কি মেইন কথা, মই নিউজটো আজিলৈ যাওঁ। টিউজডে মানে যোৱা মঙলবাৰে প্ৰাইভেট ছেক্টৰ এখন ট্ৰেইন ক'ৰ পৰা ষ্টাৰ্ট হৈছে, কইম্বটোৰ পৰা চিডিলৈ যাব। কইম্বটোৰ ছাউথাৰ্ণ ৰেলৱেত পৰে, তাৰ পৰা ক'লৈ যাব, চিডি যাব। কেইটাত ডিপাৰ্ট হৈছে, কইম্বটোৰ নৰ্থ ষ্টেচনৰ পৰা 6:00 PM মানে আবেলি সন্ধিয়া 6টা বজাত ডিপাৰ্ট হৈছে। আৰু চিডি কেইটাত পাবগৈ, 7:25 AM পাই যাব থাৰ্ছডে, মানে মাজত এদিন টিউজডে সন্ধিয়া 6টা বজাত কইম্বটোৰ পৰা ওলাব, গৈ বৃহস্পতিবাৰে 7:30 বজাত ৰাতিপুৱা 7:30 বজাত তাতে গৈ শ্ৰীডি চাইনগৰত পাবগৈ। মাজত এদিন ল'ব, সেই ব্ৰেকটোত
যদি যদি ৰখায় তাতে কি যি যি চাবলগীয়া জেগা আছে তাতে দেখাব, আৰু চাইনগৰৰ পৰা আকৌ ফ্ৰাইডে ঘূৰিব আৰু কম্পিউটাৰ কৰিব পাবগৈ ছেটাৰডে 12টা পাবহি। অ'কে, এতিয়া আপোনালোকে সুধিব পাৰে যাওঁতে টিউজডে গ'ল, ৱেডনেছডে এদিন ৰ'ল, থাৰ্ছডে পালেগৈ, কিন্তু যাওঁতে আপোনালোকে অলৰেডি এটা ষ্টপেজ ৰ'লে, যাওঁতে আপোনাক দেখুৱাই লৈ গ'ল, গতিকে আহোঁতে আকৌ তাত নৰখে, সেইকাৰণে কি হয় আহোঁতে ফ্ৰাইডে ওলাব, ছেটাৰডে কইম্বাটোৰ 12টা বজাত পাবহি। এটা ষ্টপেজেছ ক'ত ক'ত ৰ'ব, তিৰুপুৰত ৰ'ব, ইৰোড ল'ব, চালেম জলাৰপেটত ল'ব, বেংগালুৰু ধৰ্মাভাৰা মন্ত্ৰালয়াম ৰোড গুৱাহাটী, এইকেইটাত ৰ'ব, ৰৈ পেলাই গৈ থৈ পেলাই তাতে চিৰিডিত পাবগৈ, মানে চিৰিডি পোৱাৰ আগতে এইকেইটা ষ্টেচনত ল'ব, আৰু তাতে গৈ পেলাই এই মন্ত্ৰালয় টেম্পলত তেওঁলোকে 5 ঘণ্টা এটা হল্ট ৰাখিছে। এই যে মই ক'লোঁ যে মাজত এদিন গেপ ৰখাব, ষ্টপেজ এটা ৰখাব, ক'ত ৰখাব, মন্ত্ৰালয়াম ৰোডত ৰখাব, তাতে মন্ত্ৰালয়াম টেম্পল আছে আৰু টেম্পলত মানে মন্দিৰ আছে, তাতে তেওঁলোকে এটা হল ৰাখিছে 5 ঘণ্টা, সেই 5 ঘণ্টা ৰোৱাৰ কাৰণে এদিন মাজত ৰৈ পেলাই পিছদিনাখন পাবগৈ। ট্ৰেইনখনে অফাৰ কি কি কৰিব, আমাৰ চিফ পাব্লিক ৰিলেশ্যন অফিচাৰ চাউদাৰ্ণ ৰেলৱে, মই কৈছোঁ সেই কম্বদণ্ডৰ চাউদাৰ্ণ ৰেলৱেত পৰে, তাৰ বি গোকানেশ্যন বুলি এগৰাকী চিফ পাব্লিক ৰিলেশ্যন অফিচাৰ, তেওঁ কৈছে এনি এনি মানে কি হয়, এছিয়ান নিউজ ইণ্টাৰনেশ্যনেল, এইটো আমাৰ মাউথ স্পীক হয় চৰকাৰৰ, পি বি আই আছে, প্ৰেছ ব্যুৰ অফ ইণ্ডিয়া পি বি আই আছে, আৰু তেনেকৈ এনি আছে। ৰেলৱে হেজ লিষ্ট দিছ ট্ৰেইন টু ছাৰ্ভিচ প্ৰভাইডাৰ ফৰ এ পিৰিয়ড অফ 2 ইয়াৰ্ছ, দ্য ছাৰ্ভিচ প্ৰভাইডাৰ হেজ ৰিফাৰ্বিছড কোচ ছিটছ, এট লিষ্ট 3 টাইপ ট্ৰিপছ উইল বি ৰান পাৰ মান্থ, এমাহত কিমানটা ট্ৰিপ দিব, 3টা ট্ৰিপ দিব, ইট ইজ এ টোটেল 20 কোচেছ ইনক্লুডিং ফাৰ্ষ্ট ছেকেণ্ড এণ্ড থাৰ্ড ক্লাছেছ এ চি এণ্ড শ্লিপাৰ কোচো আছে, এজন ডক্টৰ থাকিব ইমাৰ্জেঞ্চিৰ কাৰণে, আৰু এজন প্ৰাইভেট ছিকিউৰিটি মানে ৰেলৱে পুলিচ থাকিব তাতে, গতিকে কিমান ছেফ আপোনালোকে যাব পাৰে। এতিয়া তেনেকৈ ৰামায়ণ এক্সপ্ৰেছখন কিন্তু কমপ্লিট এ চি হয়, সেইখন একদম মানে আপোনাৰ প্ৰিমিয়াম ক্লাছ ট্ৰেইন হয়, কিন্তু ইয়াতে সাধাৰণ মানুহৰ কাৰণে যাতে ভ্ৰমণ কৰিব পাৰে সেইকাৰণে শ্লিপাৰ ক্লাছো ৰাখিছে, ফাৰ্ষ্ট এ চি, ছেকেণ্ড এ চি, থাৰ্ড এ চিও ৰাখিছে, কিন্তু ৰামায়ণ এক্সপ্ৰেছখন কমপ্লিট প্ৰিমিয়াম ক্লাছ মানে ক্লাছৰ হয়, সেইখন আপোনাৰ বহুত হেভি হয়, তাৰ যিটো ফাৰ্ষ্ট এ চি হয় দুটা দুটা কোচ আছে, ফাৰ্ষ্ট এ চি আৰু ছেকেণ্ড এ চি, ফাৰ্ষ্ট এ চিটো অলমষ্ট 1,00,000-3,000 মান পৰি যায়, মই এপ্ৰক্স কথাটো কৈছোঁ, আৰু ছেকেণ্ড এ চিত আপুনি 90,000 মান পৰে, সেইটো কিন্তু গোটেই ট্যুৰটো প্ৰায় আপোনাৰ 9 দিনমানৰ হয় ট্যুৰটো, 9 দিন বা 10 দিনৰ হয় ট্যুৰটো, গতিকে সেইটো অলপ অভিয়াছলি বেছি হ'ব, কিন্তু ইয়াতে যিহেতু এদিনৰ এদিনৰ ট্যুৰ হয় গতিকে সকলোৱে যাতে ইয়াতে যাব পাৰে সেইকাৰণে শ্লিপাৰো ৰাখিছে, ফাৰ্ষ্ট এ চিও ৰাখিছে, ছেকেণ্ড এ চিও ৰাখিছে, আৰু ডক্টৰ থাকিব আপোনালোকৰ লগত, আৰু ছিকিউৰিটি থাকিব, ৰেলৱে পুলিচ নিজেই থাকিব। এতিয়া অপাৰেট, এতিয়া আপোনালোকৰ মই কৈছোঁ যে IRCTCয়ে কি কৰে, IRCTCয়ে কৰে কি, ৰামায়ণ এক্সপ্ৰেছ কৰে, এইখন কোনে অপাৰেট কৰিব, কোনে অপাৰেট কৰিব, ইয়াত কৈছোঁ দিছ প্ৰাইভেট ট্ৰেইন ইজ বিং অপাৰেটেড বাই কইম্বাটোৰ বেছ ৰেজিষ্টাৰ্ড ফাৰ্ম নেম চাউথ ষ্টাৰ ৰেল, এইটো প্ৰাইভেট কোম্পানী হয়, এটা প্ৰাইভেট ফাৰ্ম হয় চাউথ ষ্টাৰ ৰেলে প্ৰণয় কৰিব, প্ৰেছ ইনফৰ্মেশ্যন বুলি মই কৈছোঁ পি আই বি, চৰি পি বি আই নহয় বি আই বি, কোৱাত ভুল হৈ গ'ল, পি আই বি প্ৰেছ ইনফৰ্মেশ্যন ব্যুৰো, চাউথ ষ্টাৰ ৰেল ইজ এ পাৰ্ট অফ ফিউচাৰ গেমিং এণ্ড হোটেল ছাৰ্ভিচ প্ৰাইভেট লিমিটেড, তেওঁলোকৰ হোটেল আছে, গেমিং আছে, এনেকুৱা আছে, তো তেওঁলোকে এই ট্ৰেইনখন অপাৰেট কৰিব, চাউথ ষ্টাৰ ৰেল নামৰ এটা প্ৰাইভেট ফাৰ্ম আছে। এতিয়া সকলোৱে কথা মেইন কথালৈ আহোঁ, কষ্ট, পইচা কিমান লাগিব, সকলোৱে আমাৰ এইটোৱে টেনশ্যন হৈ থাকে যে কিমান পইচা, কৈতো আছে বাৰু কিমান কিমান যাব পাৰিব, তো যিহেতু কম্পিউটাৰ পাৰ্চেল আমাৰ অসমৰ মানুহ তাতে গৈ আকৌ, সেইটো অসমৰ কাৰণে নহয়, মই জাষ্ট আপোনালোকক কথাটোহে কৈছোঁ, জানিব লাগে আপোনালোকে যদি চাব বিচাৰে ৰামায়ণ এক্সপ্ৰেছৰ কথা আপোনালোকে জানিব পাৰে। এতিয়া কষ্টটো কিমান আহিব, শ্লিপাৰৰ কাৰণে আহিব 2,500 টকা, থাৰ্ড এ চিৰ কাৰণে আহিব 5,000 টকা, ছেকেণ্ড এ চিৰ কাৰণে আহিব 7,000 টকা, আৰু যিটো ফাৰ্ষ্ট ক্লাছ এ চি তাৰ কাৰণে আহিব 10,000, এইটো হৈছে কষ্ট। কিন্তু আপুনি যদি পেকেজ ল'ব বিচাৰে, পেকেজ লোৱাত আপোনালোকৰ বেছি হৈ যাব, শ্লিপাৰত 5,000 অলমষ্ট, থাৰ্ড এ চি 8,000, ছেকেণ্ড এ চি 10,000, আৰু এইটো 13,000, কিয় বেছি হ'ব, কাৰণ যেতিয়া আপুনি পেকেজটো লয় তাতে আপোনাৰ টুৰিষ্ট গাইড এজন দিব, আপোনাৰ ট্ৰেন্সপৰ্টেশ্যন দিব, বাছ তেওঁলোকে এৰেঞ্জমেণ্ট কৰি দিব, তারপর এয়ার কন্ডিশন আপনার একমোডেশন দিব থাকিব পরাকে ফর 3 মেম্বারের কারণে, আর ভিআইপি দর্শন দিব, গতি এইখানে আপনাদের যদি প্যাকেজটা লয় আর এনে কস্টও হয়েছে, এটা একটা কস্ট এক্সট্রাকচার যে আমি কস্ট ধরো টিকিট চার্জেস এনেকা, আপনার নিজের কথা আপনাদের নিজে কস্ট দিও পে করবেন বা প্যাকেজও লোক পড়ে।
গতিকে এইটোৱে আছিলে। কিন্তু আপোনালোকে ৰামায়ণ এক্সপ্ৰেছৰ কথাটো আপোনালোকে চাব পাৰে, তেওঁ ধুনীয়াকৈ তেওঁৰ চেনেলত দিছে ক'ত ক'ত নিয়ে ক'ত ক'ত নিয়ে, সেইটো আপোনালোকে যাব পাৰে ৰামায়ণ এক্সপ্ৰেছত। এইখন আমাৰ অসমৰ কাৰণে বিশেষ সুবিধাজনক নহয় বাৰু, ষ্টিল আপোনালোকে জানিব লাগে ভাৰত গৌৰৱ স্কিমটো কি হয়। গতিকে এইখিনি আছিলে আপোনালোকে জানিব পৰা বস্তু। ধন্যবাদ থাকিল, থেংক ইউ।